পইণ্টে ছুটি লৈ আহিছো এই মুহূৰ্তৰ এটা খবৰ হাফিজুলৰ পৰা ধন বিচাৰি গ্ৰেপ্তাৰ হ'ল এবাৰ আৰক্ষী আৰক্ষীৰ কলা পৃষ্ঠা আমি উদঙাই গৈছো জামিনৰ নামত হাফিজুলৰ পৰা ধন বিচাৰিছিল তিনিগৰাকী কয় আৰক্ষীয়ে আৰু ইয়াৰ মাজত আছে এগৰাকী এছআই মুকুন্দ্ৰ উপাধ্যায়ে কেনেকৈ ধন বিচাৰিছিল হাফিজুলক জামিন দিয়াৰ বাবদ ঘোষ বিচাৰিছিল বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতে এই দুৰ্নীতি নিবাৰক শাখাই তেওঁলোকক হাতে লুটে গ্ৰেপ্তাৰ কৰিছে এই মুহূৰ্তৰ আপডেট লৈ আহিছো শেহতীয়া খবৰ আৰক্ষীৰ কলা পৃষ্ঠা বাৰে বাৰে উদঙাইছো আমি হাফিজুল নামৰ এজনৰ পৰা ধন বিচৰা আৰক্ষী মুকুন্দ্ৰ উপাধ্যায় হীৰকজ্যোতি আৰু মিজানুলক গ্ৰেপ্তাৰ কৰা হৈছে শেহতীয়াকৈ তেওঁলোকে ধন লৈ সাধাৰণতে ধৰা পৰিছে আছামীৰ জামিন কৰাৰ নামত হাফিজুল ইছলাম নামৰ এজনৰ পৰা ধন বিচাৰিছিল তিনি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা হৈছে এছ আই মুকুন্দ্ৰ উপাধ্যায় কনিষ্টবল হীৰকজ্যোতি ডেকা কনিষ্টবল মিজানুল হকক দীৰ্ঘদিন ধৰি তেওঁলোকে ঘোষখোৰ হিচাপে পৰিচিত হৈ আছিল জামিন দিয়াৰ নামত ধন বিচাৰিছিল তিনি আৰক্ষীয়ে আৰু বিভিন্ন আসামির পর তেওঁলোকে এইদরে ধন বিচারে লাহরিঘাটত তিনি আরক্ষীর বিরুদ্ধে অভিযান চলোৱা হৈছিল শেহতীয়াকৈ লাহরিঘাটত এইদরে ঘুষখোর তিনি আরক্ষীয়ে চলাই গৈছিল দপদপনি আর বোয়ালগুড়ি গাঁৱৰ হাফিজুল ইসলাম নামৰ যুবকজনৰ পৰা ধন বিচাৰিছিল তেওঁক জামিন দিয়াৰ বাবদ জামিন দিয়াৰ নামত এছ আই মুকুন্দ্ৰ উপাধ্যায়ে 1,00,000 টকা বিচাৰিছিল বুলি জানিব পৰা গৈছে মুকুন্দ্ৰ উপাধ্যায়ে 1,00,000 টকা দাবী কৰিছিল সেই 1,00,000 টকা দিলেই তেওঁক জামিন দিব বুলি কৈছিল এছ আই মুকুন্দ্ৰ উপাধ্যায় ধন দাবীৰ লগত জড়িত আছিল দুয়োজন কনিষ্টবল দুয়োগৰাকী ওতঃপ্ৰোতভাৱে জড়িত আছিল এছ আই গৰাকীৰ সৈতে এছ আই মুকুন্দ্ৰক ধন দিবলৈ নিশা 20,000 টকালৈ উপস্থিত হৈছিল হাফিজুৰ আৰু হাফিজুৰে কনিষ্টবল মিজানুল হকৰ হাতত 20,000 টকা দিছিল বুলি জানিব পৰা গৈছে আৰু 20,000 টকা নিশাৰ ভাগত দিয়াৰ সময়তে হাতে লোটে ধৰা পৰিছে 20,000 টকা দিয়াৰ সময়তে হাতে লোটে দুৰ্নীতি নিবাৰক শাখাই তেওঁলোকক ধৰিছে আৰু তাৰ পাছতে গ্ৰেপ্তাৰ কৰা হৈছে উৰে নিশা জেৰা চলোৱাৰ পিছত লাহৰিখা থানাৰ পৰা তিনি আৰক্ষীক লৈ যোৱা হৈছে ইতিমধ্যে আৰু তিনি আৰক্ষীয়ে পূৰ্বৰ পৰাই দীৰ্ঘদিন ধৰি এইদৰে ঘোষখোৰ কাণ্ড কৰি গৈছিল হাফিজুল নামৰ এজনৰ পৰা ধন বিচাৰিছিল মুকুন্দ্ৰ হীৰকজ্যোতি আৰু দুগৰাকী কনিষ্টবল আছিল এছ আই মুকুন্দ্ৰ উপাধ্যায় আছিল মুকুন্দ্ৰ উপাধ্যায়ে 1,00,000 টকা দাবী কৰিছিল হাফিজুৰৰ পৰা হাফিজুৰক জামিন দিয়াৰ নামত এই টকা দাবী কৰিছিল আৰু কেৱল হাফিজুৰ বুলিয়ে নহয় বিভিন্ন আছামীৰ পৰা তেওঁলোকে এনেধৰণে ঘোষ লৈ আছিল বুলি জানিব পৰা গৈছে আৰু চাকৰিৰ দৰমহাৰ টকাকেইটাৰে যেন নুপুচাই আৰক্ষীৰ খাকী পোচাকত বাৰে বাৰে এইদৰে দাগ লাগিছে যিটো সময়ত ডিজিপি জি পি সিঙে কাঢ়া নিৰ্দেশ দিছে যে আৰক্ষীসকলে নিজৰ পোচাকযোৰৰ সন্মান ৰক্ষা কৰিব লাগিব নিজৰ ডেজিগনেশ্যনৰ সন্মান ৰাখিব লাগিব আৰক্ষীয়ে নিজৰ সেই পেছাৰ সন্মান ৰাখিব লাগিব আৰক্ষীয়ে জনসাধাৰণৰ হিতাৰ্থে কাম কৰিব লাগিব কিন্তু ইয়াৰ বিপৰীত ছবিহে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইদৰে ধৰা পৰিছে আৰক্ষীসকল আৰক্ষীসকলে বাৰে বাৰে দাগ লগাইছে খাকী পোচাকত কেতিয়াবা যদি লাটমণ্ডল কেতিয়াবা চৰকাৰী বিষয়া কেতিয়াবা এইদৰে আৰক্ষী মুঠৰ ওপৰত ঘোষখোৰ কাণ্ড বৃদ্ধি পাইছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত আৰু দুৰ্নীতি নিবাৰক শাখাই এইদৰে অভিযান চলাই গৈছে এয়া শেহতীয়া দৃশ্যংশ আমি দেখুৱাইছোঁ লাহৰিখানত তিনি আৰক্ষীৰ বিৰুদ্ধে শেহতীয়াকৈ চলিল অভিযান গোৱালগুৰি গাঁৱৰ হাফিজুল ইছলামৰ পৰা ধন বিচাৰিছিল তিনি আৰক্ষীয়ে জামিন দিয়াৰ নামত এছ আই মুকুন্দ্ৰ উপাধ্যায়ে 1,00,000 টকা বিচাৰিছিল এছ আই মুকুন্দ্ৰ উপাধ্যায় ধন দাবীৰ লগত জড়িত আছিল দুয়োগৰাকী কনিষ্টবল যিগৰাকী কনিষ্টবলে ধন লৈছিল তেওঁকো ইতিমধ্যে কৰায়ত্ব কৰা হৈছে এছ আই মুকুন্দ্ৰক ধন দিবলৈ 20,000 টকা লৈ আহিছিল হাফিজুৰে আৰু কনিষ্টবল মিজানুল হকৰ হাতত এই 20,000 টকা হাফিজুৰে দিছিল বুলি জানিব পৰা গৈছে 20,000 টকা দিয়াৰ সময়তে দুৰ্নীতি নিবাৰক শাখাই হাতলোতে তেওঁলোকক ধৰিছে আৰু উৰে নিশা জেৰা চলোৱাৰ পাছত লাহৰিখা থানাৰ পৰা তিনি আৰক্ষীক লৈ যোৱা হৈছে কিমান বিচাৰিছিলে